নমস্কার, আজিৰ অসমীয়া বাতৰিলৈ স্বাগতম জনাইছো। ষ্টুডিঅ'ত মই মাম্পী, আগবাঢ়িছো বাতৰি মাজলৈ। শিৱসাগৰৰ মগৰাহাট দামতিমুখত 21 ফেব্ৰুৱাৰীৰ পৰা 7 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত কৰা হৈছে শ্ৰী শ্ৰী কৃষ্ণৰ ৰাস মহোৎসৱ আৰু সদৌ অসম ভিত্তিত ভাওনা সমাৰোহ। অংশগ্ৰহণ কৰিলে মন্ত্ৰী পীয়ুষ হাজৰিকাই। শিৱসাগৰত কেবিনেট মন্ত্ৰী পীয়ুষ হাজৰিকা অংশগ্ৰহণ কৰিলে শ্ৰী শ্ৰী কৃষ্ণৰ ৰাস মহোৎসৱত। শিৱসাগৰৰ মগৰাহাট নামতিমুখত 21 ফেব্ৰুৱাৰীৰ পৰা 7 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে শ্ৰী শ্ৰী কৃষ্ণৰ ৰাস মহোৎসৱ আৰু সদৌ অসম ভিত্তিত ভাওনা সমাৰোহ। বৃহত্তৰ নামনিমুখ আৰু মগৰাহাটবাসীৰ সহযোগত আয়োজিত এই ৰাস মহোৎসৱত আজি পুৱাই উপস্থিত হয় শিৱসাগৰৰ পৌৰ নিৰ্বাচনত বিজেপিৰ হৈ প্ৰচাৰ অভিযানত অংশগ্ৰহণ কৰিবলৈ জলসম্পদ মন্ত্ৰী পীয়ুষ হাজৰিকা। ৰাস মহোৎসৱত উপস্থিত হৈ নিজ ভাষণ প্ৰসংগত মন্ত্ৰী পীয়ুষে ৰাস ভাওনা আদি ভগৱান কেন্দ্ৰিক, ভগৱানৰ প্ৰতি নৱপ্ৰজন্মৰ ধাউতি বৃদ্ধি কৰাব লাগিব, নহলে সমাজত বিশৃংখলতা বৃদ্ধি পাব বুলি জনায়। আমিতো ধৰ্মৰ কাৰণে সকলো আমাৰ উঠি অহা প্ৰজন্মক ধৰ্মৰ লগত যোগাযোগ কৰাবই লাগিব। গতিকে আমাৰ এনেকুৱা ৰাস মহোৎসৱ বা ভাওনা উৎসৱ আমাৰ কাৰণে অত্যন্ত গুৰুত্বপূৰ্ণ, কাৰণ আমাৰ ৰাস ভাওনাত প্ৰত্যেকটো অনুষ্ঠানত ভগৱান কেন্দ্ৰিক হয়। ভগৱানৰ প্ৰতি আমাৰ উঠি অহা প্ৰজন্মক ধাউতি খোৱাটো অত্যন্ত গুৰুত্বপূৰ্ণ, নহ'লে সমাজখনত বিশৃংখলতা আহিব, গতিকে এইটো অত্যন্ত জৰুৰী। কিন্তু মই উপলব্ধি কৰোঁ যে আমি জাতিটো অলপ বেছি উৎসৱ পাৰ্বণ কেন্দ্ৰিক হৈছোঁ নেকি, অলপ ধৰ্মীয় অনুষ্ঠানটো কৰিবই লাগিব, সেইটোত মই কম্প্ৰমাইজ নকৰোঁ। কিন্তু মই কোনটো কৈছোঁ যে আমি বহুত বেছি উৎসৱ প্ৰত্যেকটো 5 দিনীয়াকৈ নাপাতি ক'ৰবাত 3 দিন পাতিব পাৰোঁ নেকি, 3 দিন নাপাতিকৈ 2 দিন পাতিব পাৰোঁ নেকি, বিহুখন 1.5 মাহ নাপাতি যদি 10 দিনত শেষ কৰিব পাৰোঁ, তেনেকুৱা কিন্তু অসমৰ উঠি অহা প্ৰজন্মই বা বৰ্তমান প্ৰজন্মই চিন্তা কৰিব লাগিব, নহ'লে আমি অলপ কৰ্মবিমুখতাৰ মাজেৰে আগবাঢ়িছোঁ নেকি মই উপলব্ধি কৰোঁ। শিৱসাগৰৰ পৰা সৈয়দ মুস্তাকুৰ ৰহমানৰ ৰিপৰ্ট, অসম আদিত্য। তিনিচুকীয়াত দিনে নিশাই চলিছে অপাৰেশ্যন সাৰখাৰ। কৰ নিদিয়া যান বাহনক লৈ কঠোৰ জিলা পৰিবহণ বিভাগ। তিনিচুকীয়াত দিনে নিশাই চলিছে অপাৰেশ্যন সাৰখাৰ। কৰ নিদিয়া যান বাহনক লৈ কঠোৰ জিলা পৰিবহণ বিভাগ। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে তিনিচুকীয়াতো দেখা গৈছে বছৰ বছৰ ধৰি কৰ নিদিয়াকৈ থকা বাহনসমূহৰ বিৰুদ্ধে অভিযান। অসম চৰকাৰৰ নিৰ্দেশত পৰিবহণ বিভাগে তিনিচুকীয়া জিলাৰ বিভিন্ন ঠাইৰ লগতে তিনিচুকীয়া চহৰতো আৰম্ভ কৰিছে অপাৰেশ্যন সাৰখাৰ। হয়, জিলাৰ ভাৰপ্ৰাপ্ত পৰিবহণ বিষয়া ৰাজীৱ পেগুৰ উপস্থিতিত বিষয়াসকলে প্ৰতিখন বাহনৰে যাৱতীয় নথি পত্ৰ তন্ন তন্নকৈ পৰীক্ষা কৰা পৰিলক্ষিত হৈছে। জিলা পৰিবহণ বিষয়াজনে বাহনৰ গৰাকীসকলক উপযুক্ত নথি পত্ৰৰ অবিহনে গাড়ী চলাচল নকৰিবলৈ সকীয়াই দিয়াৰ লগতে সময়মতে সকলোকে চৰকাৰী কৰ পৰিশোধ কৰিবলৈকো আহ্বান জনাইছে। ইয়াৰ উপৰিও বিষয়াসকলে যাত্ৰীৰ পৰা অধিক ভাড়া আদায় নলবলৈও বাহনৰ চালক হেণ্ডিমেনক নিৰ্দেশ প্ৰদান কৰিছে। উল্লেখ্য যে সমগ্ৰ তিনিচুকীয়া জিলাৰ পৰাই পৰিবহণ বিভাগে বৰ্তমানলৈকে 40 লাখ কৰ সংগ্ৰহ কৰি ৰাজকোষত জমা দিছে। আজি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰ আৰু আমাৰ পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ছাৰৰ নিৰ্দেশ মৰ্মে আমি মেজিষ্ট্ৰেট লগত লৈ, পৰিবহণ বিভাগৰ বিষয়া কৰ্মচাৰী লগতে পুলিচ প্ৰশাসনৰ মানুহ লৈ মিলি পেলাই আমি এই অভিযান চলাই আছোঁ, অভিযান সাৰখাৰ চলাই আছোঁ। বৰ্তমানেও যিসকলে কৰ ফাঁকি দি আছে বা কৰ দিয়া নাই, সেইসকলক কি ক'ব আপোনালোকে? আপোনালোকৰ চেনেলৰ জৰিয়তে এইটোৱেই ক'ব বিচাৰোঁ যে যিবিলাক মানুহে এতিয়ালৈকে কৰ কাটৰ দিয়া নাই, কৰ কাটৰবিলাক দিবলৈ এই চেনেলৰ জৰিয়তে অনুৰোধ কৰিছোঁ, আৰু যদি দিয়া নাই তেতিয়াহ'লে আমি MB Act মতে যিটো আইন মতে আমি যিটো কাম কৰিব লাগে আমি কৰিবলৈ বাধ্য হ'ম। তিনিচুকীয়াৰ পৰা ননিগোপাল দত্তৰ ৰিপৰ্ট, অসম আদিত্য। বটদ্ৰুৱা আৰক্ষীৰ আন এক সফল অভিযান, বৃহৎ পৰিমাণৰ ড্ৰাগছসহ আটক ড্ৰাগছ ব্যৱসায়ী আব্দুল হেকিমক। বটদ্ৰুৱা আৰক্ষীৰ আন এক সফল অভিযান, বৃহৎ পৰিমাণৰ ড্ৰাগছসহ আটক ড্ৰাগছ ব্যৱসায়ী আব্দুল হেকিম। বটদ্ৰুৱা আৰক্ষীয়ে অব্যাহত ৰাখিছে ড্ৰাগছ বিৰোধী মাৰাথন অভিযান। নিশা বটদ্ৰুৱা আৰক্ষী থানাৰ অন্তৰ্গত পূব ভুমুৰাগুৰিৰ পৰা আটক কৰিবলৈ সক্ষম আব্দুল হেকিম নামৰ এই কুখ্যাত ড্ৰাগছ মাফিয়াটোক। আব্দুল হেকিম নামৰ হাতী যুঁজোৱাৰ এই ড্ৰাগছ মাফিয়াটোৱে
পূব ভুমুৰাগুৰিৰ এটি ভাড়াঘৰৰ পৰাই অব্যাহত ৰাখিছিল ড্ৰাগছৰ ৰমৰমীয়া ব্যৱসায়। নিশা বটদ্ৰ আৰক্ষীয়ে গোপন খবৰৰ ভিত্তিত ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া কুমুদ গগৈ নেতৃত্বত চলাইছিল অভিযান। অভিযানত ধৃত ড্ৰাগছ ব্যৱসায়ীটোৰ পৰা 9.70 গ্ৰাম ড্ৰাগছৰ লগতে কণ্টেইনাৰ, ড্ৰাগছ সেৱন কৰা সামগ্ৰী আৰু নগদ ধন জব্দ কৰিবলৈ সক্ষম হয়। জানিব পৰা মতে বটদ্ৰ আৰক্ষীয়ে অধিক তথ্যৰ বাবে ড্ৰাগছ মাফিয়াটোক মাৰাথন জেৰা অব্যাহত ৰাখিছে বুলি জানিব পৰা গৈছে। উদ্ধাৰৰ ক্ষেত্ৰত আমাক বৰ্তমানৰ আৰক্ষী অধীক্ষক হিচাপে থকা ধ্ৰুৱ বৰা ছাৰৰ ইনষ্ট্ৰাকশ্যনত আমি সাধাৰণ পোচাকত বিভিন্ন ঠাইত আমি চোৰাংচোৱা নিয়োগ কৰোঁ আৰু সেই অনুপাতে আমি ধনিয়া ভেটি শ্বহীদ বুঢ়াক ধৰিবলৈ সক্ষম হোৱাৰ লগতে আৰু অন্যান্য ড্ৰাগছ পেডলাৰবিলাকক আমি ধৰা পেলাবৰ কাৰণে বিভিন্ন স্থানত আমাৰ সাধাৰণ পোচাকক আৰক্ষী নিয়োগ কৰা হয়। আৰু আজি এটা বিশেষ সংবাদ পাওঁ যে ভুমুৰাগুৰি পূব ভুমুৰাগুৰি অঞ্চলত ড্ৰাগছ ডিলাৰ এজন তাতে ড্ৰাগছ ব্যৱহাৰ কৰি আছে। সেই অনুপাতে আমাৰ সৈন্য বাহিনীৰ লগতে আমাৰ আৰক্ষী বিষয়া আৰক্ষী জোৱানসকলক লগত লৈ সাধাৰণ পোচাকৰ লগতে আৰু মহিলা আৰক্ষীকো লগত লৈ গৈ তালৈ আমি যাত্ৰা কৰোঁ আৰু ঘৰটো চাৰ্চ কৰাত আমাৰ হাকিম আব্দুল হাকিম নামৰ এজন বয়সস্থ ব্যক্তিৰ ঘৰত আমি বৃহৎ পৰিমাণৰ ড্ৰাগছ উদ্ধাৰ কৰিবলৈ সক্ষম হওঁ। বটদ্ৰৰ পৰা জুৱেল উদ্দিনৰ ৰিপৰ্ট, অসম আদিত্য। সমাগত পৌৰসভা নিৰ্বাচন, নিৰ্বাচনলৈ মাজত মাথো কেইটামান দিন বাকী থকাৰ সময়তে শাসক বিৰোধী সকলো দলৰ প্ৰাৰ্থীয়ে চলাইছে ব্যাপক নিৰ্বাচনী প্ৰচাৰ। সমাগত পৌৰসভা নিৰ্বাচন, দ্বীপুৰীয়া সমষ্টিৰ নাৰায়ণপুৰ পৌৰসভা নিৰ্বাচনত শাসকীয় বিজেপি দলৰ সমান্তৰালভাৱে বিৰোধী দল কংগ্ৰেছ আৰু নিৰ্দলীয় প্ৰাৰ্থীসকলেও চলাইছে ব্যাপক প্ৰস্তুতি। নাৰায়ণপুৰ পৌৰসভাত এইবাৰ শাসকীয় বিজেপি দলক প্ৰতিহত কৰিবলৈ তৎপৰ হৈছে কংগ্ৰেছ আৰু নিৰ্দলীয় প্ৰাৰ্থীসকল। নাৰায়ণপুৰ পৌৰসভাত বিজেপি দলৰ পৰা প্ৰাৰ্থিত্ব নাপাই নিৰ্দলীয় হিচাপে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে প্ৰাক্তন পৌৰপতি হৰিশ চন্দকে। প্ৰাৰ্থীগৰাকীয়ে নিজৰ প্ৰচাৰ চলোৱাৰ লগতে পত্নী তথা প্ৰাক্তন পৌৰপতি মায়া চন্দকৰ হৈও প্ৰচাৰ চলোৱা পৰিলক্ষিত হৈছে। নহয়, নাৰায়ণপুৰৰ প্ৰাক্তন চেয়াৰমেন, তাৰ কাৰণে ভোট ভিক্ষা কৰিছোঁ। মোৰ পত্নীৰ লগত কোনো এই ভোটৰ লগত ৰিলেশ্যন নহয়। একটা প্ৰাক্তন চেয়াৰমেন যদি বিজেপিয়ে একটা টিকেট বিচাৰে, একটা 2-10 বছৰীয়া প্ৰাক্তন চেয়াৰমেনে যদি বিজেপিৰ টিকেট বিচাৰে আৰু যদি নিদিয়ে কেনেকুৱা লাগিব? সেইকাৰণে মোৰ মানুহজনীৰ কাৰণে মই ইয়াতে ভোট বিচাৰিছোঁ। ভোট নিবিচাৰোঁ, ৰাইজৰ সহযোগ বিচাৰিছোঁ। মই ৰাইজক দিব পাৰে নিদিব পাৰে, কাম যদি কৰিছোঁ কামৰ বিনিময়ত মই কিবা এটা বিচাৰিছোঁ, আশীৰ্বাদটো বিচাৰিছোঁ। মই কাম কৰিছোঁ আজি যোৱা 15 বছৰৰ পৰা। মই টাউন নাৰায়ণপুৰ টাউনক মোৰ নিজৰ ল'ৰা ছোৱালীক যিমানটো মই দেখা নাই, ল'ৰা ছোৱালী মোক নেদেখাকৈ মোৰ ৰাইজৰ মুখতে ৰাতিপুৱা মই 6 বজাত মই ৰাইজৰ মুখটো দেখোঁ। এই কামৰ ভিক্ষা কৰিয়ে মই ৰাইজৰ পৰা কিবা মতদানতে মোৰ পত্নীৰ কাৰণে ভোটটো বিচাৰিছোঁ। দ্বীপুৰীয়াৰ পৰা হৰেণ বৰা ৰিপৰ্ট, অসম আদিত্য। অন্য খবৰ, উত্তৰ পাৰৰ বাবে এটা ভাল খবৰ, লখিমপুৰ বহুমুখী ক্ৰিয়া প্ৰকল্প। উত্তৰ পাৰৰ বাবে এটা ভাল খবৰ, 2019 চনৰ 17 ফেব্ৰুৱাৰী তাৰিখে সেই সময়ৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আধাৰশিলা স্থাপন কৰা লখিমপুৰ চাবতী চান্দমাৰী বহুমুখী ক্ৰিয়া প্ৰকল্প 2024 চনত সম্পূৰ্ণ হোৱাৰ কথা। হয়, এই কথা জানিবলৈ দিয়ে লখিমপুৰ জিলা ক্ৰীড়া সন্থাৰ উপসভাপতি তথা জিলা ক্ৰীড়া সন্থাৰ অধ্যক্ষ লতিফুল আহমেদ হুছেইনে। ব্যৱস্থা যেতিয়া লৈছে, মই ভাবোঁ তেওঁলোকে নিশ্চয় ক্ষতিপূৰণ পাব আৰু তেখেতসকলৰ নিজৰ মাটি এৰি দি এই ক্ৰীড়া সন্থা বা লখিমপুৰ ষ্টেডিয়ামখন পতাত যি সুবিধা কৰি দিলে তেওঁলোকলৈও মই ধন্যবাদ জনাইছোঁ। আৰু শেষত আমাৰ সন্মানীয় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই তেখেতৰ নেতৃত্বতে এই কামটো কৰাইছে আৰু কামটো শেষ হ'বগৈ। আৰু আমাৰ বিধায়ক মানৱ ডেকা ডাঙৰীয়াক মই অলপতে লগ পাইছিলোঁ, তেখেতে কৈছে যে ইয়াতে 45 কোটি টকা আগতে দিয়া হ'ল আৰু 75 কোটি টকা এতিয়া আহিছে, এই ষ্টেডিয়াম সম্পূৰ্ণ হ'ব। তেখেতো স্পৰ্টছৰ কাৰণে খুব ইণ্টাৰেষ্টেড। আমাৰ হাতীলুং কোচিং চেণ্টাৰত মানৱ ডেকা ডাঙৰীয়াই তেখেতৰ নিজা পুঁজিৰ পৰা 50 লাখ টকা ইতিমধ্যে দি কাম আৰম্ভ কৰাইছে। 120 কোটি টকাৰ ব্যয়েৰে 67 বিঘা ভূমিত নিৰ্মাণ কৰা এই বহুমুখী ক্ৰীড়া প্ৰকল্পত ক্ৰিকেটৰ পৰা আদি কৰি সাঁতোৰলৈকে
সকলো ধৰণৰ খেল খেলিব পৰা যাব। জিলা ক্ৰীড়া সন্থাৰ নামত আৰু এই মাটিখিনি আৱৰ্তন লবৰ কাৰণে তেতিয়া ডিচি জেপি মীনা আৰু ডেৰাজুদ্দিন আহমেদ ডাঙৰীয়াই ইয়াক বেদখলকাৰীৰ পৰা মুক্ত কৰি আমাক ক্ৰীড়া সন্থাৰ কাৰণে উচৰ্গা কৰি গ'ল বুলি ক'ব লাগিব। আৰু কালক্ৰমত তাতে আমাৰ ক্ৰীড়াবিদ পুলিন দাস ডাঙৰীয়াই 1990 চনৰ 30 নৱেম্বৰ তাৰিখে এক আধাৰশিলাও স্থাপন কৰিছিলে। তাৰ পাছত আমি নিজাববীয়াকৈ জিলা ক্ৰীড়া সন্থাৰ প্ৰচেষ্টাত আমি খেলৰ উপযোগী কৰি তুলিলোঁ আৰু খেলা ধূলা বিভিন্ন ধৰণৰ আমি ষ্টেট লেভেলৰ খেলাও ইয়াতে মানে পাতিছোঁ। আৰু যেতিয়া আমাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া ক্ৰীড়ামন্ত্ৰী হৈ আছিল চেণ্ট্ৰেলৰ, সেই সময়ত আমি অনুৰোধ কৰিছিলোঁ আপোনালোকৰ চেনেলবিলাকৰ জৰিয়তেই, আৰু তেখেতে অসমত 3খন জিলাৰ কাৰণে ষ্টেডিয়ামৰ সংৰক্ষণ কৰিছিলে, লখিমপুৰ, ডিব্ৰুগড় আৰু কামৰূপ আৰ্ট ষ্টেডিয়াম নামাকৰণেৰে। তেতিয়া আমি আবেদন বিবেদন কৰিলোঁ, আমাৰ লখিমপুৰৰ উপায়ুক্ত আছিলে দেৱেশ্বৰ মালাকাৰ ডাঙৰীয়া, তেখেতে ভিজিট দিলে আৰু তেখেতৰ প্ৰচেষ্টাত আমাৰ ইয়াৰ পৰা ষ্টেডিয়ামৰ কাৰণে ডাইৰেক্টৰ অফ স্পৰ্টছ আৰু ছেক্ৰেটেৰী ইত্যাদিলৈকে তেওঁলোক ইয়াৰ পৰা এইবিলাক আদান প্ৰদান কাগজৰ হ'ল। আৰু সেই সময়তে আমাৰ DSO আছিলে অতুল বৰুৱা, তেখেতেও যথেষ্ট কষ্ট কৰিছিল। লখিমপুৰৰ পৰা ৰাহানুদ্দিন আহমেদৰ ৰিপৰ্ট, অসম আদিত্য। লাহৰীঘাটত অবৈধ ভূমাফিয়াৰ দপদপনি, এইবাৰ ভূমাফিয়াৰ হেঞ্চকু পৰিছে চৰকাৰী ৰাজহুৱা বিলত। লাহৰীঘাটত অবৈধ ভূমাফিয়াৰ দপদপনি, এইবাৰ ভূমাফিয়াৰ হেঞ্চকু পৰিছে চৰকাৰী ৰাজহুৱা বিলত। বেদখলকাৰীৰ কবলত এইবাৰ চৰকাৰী বিল, শীঘ্ৰে এনে অবৈধ কাম বন্ধ কৰাৰ দাবী স্থানীয় ৰাইজৰ। মৰিগাঁও জিলাৰ লাহৰীঘাট ৰাজচক্ৰ অন্তৰ্গত চেতুৱাই খাইটি গাঁৱত আছে এটি চৰকাৰী বিল। যুগ যুগ ধৰি হিন্দু মুছলমান সকলোৱে মিলি মাছ ধৰি আহিছে এইখন বিলত, কিন্তু বেদখলকাৰীয়ে বিলখনত অবৈধভাৱে পাৰ বান্ধি পুখুৰী বনাই থকা পৰিলক্ষিত হৈছে। দিনৰ পোহৰ দি প্ৰশাসন তথা স্থানীয় ৰাইজক অন্ধকাৰত ৰাখি নিজ বাহু বলেৰে বলিয়ান এইসকল ভূমাফিয়াই চলাই গৈছে অবৈধ দখল ৰাজ, যাৰ তীব্ৰ বিৰোধিতা কৰিছে স্থানীয় ৰাইজে। উল্লেখ্য যে সচেতন ৰাইজে সংশ্লিষ্ট লাটমণ্ডলক মেনেজ কৰি এই কাম চলাই যোৱাৰ সন্দেহ ব্যক্ত কৰিছে স্থানীয় ৰাইজে। চৰকাৰ তথা সংশ্লিষ্ট বিভাগক অনতিপলমে এনে বেদখলকাৰীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিবলৈ স্থানীয় ৰাইজে দাবী উত্থাপন কৰাৰ লগতে চৰকাৰী বিলত এনেদৰে কোনো আঁচনি বা চৰকাৰী অনুমতি নোলোৱাকৈ কেনেদৰে পাৰ বান্ধিবলৈ সাহস পালে সেয়া এতিয়া ৰহস্য আৱৰ্তন। জন্মৰ আগৰ পৰা হিন্দু মুছলমানসকলে মিলি এই বিলৰ পৰা মাছ মাৰি নিজেও খাই আছে আৰু কিছুমান মানুহে মাছ বিক্ৰী কৰিও জীৱন নিৰ্বাহ কৰি চলি আছে। আৰু এতিয়া দেখা গৈছে যে কিছুমান দালাল চক্ৰৰ মানুহে লাটমণ্ডলৰ লগত জড়িত আছে, এই চৰকাৰী বিলত তেওঁলোকৰ নিজৰ পকেটৰ পইচাৰে কিন্তু চৰকাৰী স্কিম নোহোৱাকৈ পাৰ বন্ধ পৰিলক্ষিত হৈছে। গতিকে আমি চৰকাৰক অনুৰোধ জনাওঁ যে সিহঁতে কোনো চৰকাৰী স্কিম নোহোৱাকৈ নিজৰ পকেটৰ পইচাৰে কিহৰ। লাহৰীঘাটৰ পৰা মেহবুব আনোৱাৰৰ ৰিপৰ্ট, অসম আদিত্য। এয়া আছিল আজিৰ দিনটোৰ বাতৰি আৰু ইয়াৰ পিছতে মই মাম্পীয়ে বিদায় লৈছোঁ। আপোনালোকে চাই থাকিব অসম আদিত্য।